সুৰাপান কৰি বাহন চলোৱা সকল সাৱধান হওক, কিয়নো সুৰাপানী সকলৰ বাবে ৰাজপথৰ ৰৈ আছে অসম আৰক্ষী। হাতত ব্ৰেথ এনালাইজাৰ লৈ সুৰাপানী অপেক্ষাত অভিযান চলাইছে অসম আৰক্ষীৰ প্ৰশাসনে। বিভিন্ন ধৰণৰ পদক্ষেপ হাতত লৈছে দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে। যিসকলে সুৰাপান কৰি বাহন চলাই তেওঁলোকৰ লাইচেন্স বাতিল কৰা হ'ব আৰু লগতে ভৰিব লাগিব জৰিমনা। বিভিন্ন প্ৰান্তত ৰাজপথত আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছে আৰু লগতে যিসকলে হেলমেট বা ছিট বেল্ট পৰিধান নকৰাকৈ বাহন চলাইছে তেওঁলোককো তেওঁলোকৰ পৰাও জৰিমনা বিহা হৈছে, তেওঁলোককো জৰিমনা বিহা হৈছে। আৰু লগতে যিহেতু নৱবৰ্ষ আহি আছে 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ প্ৰাক্তনত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বিশেষকৈ অভিযান চলাইছে আৰক্ষীৰ প্ৰশাসনে আৰু দুৰ্ঘটনা ৰোধ কৰিবলৈ এই ধৰণৰ পদক্ষেপ হাতত লৈছে প্ৰশাসনে। আমি জনাই আছো যে সুৰাপায়ীসকল এতিয়া সাৱধান হওক, কিয়নো সুৰাপায়ীৰ বিৰুদ্ধে জোৰদাৰ অভিযান চলাইছে প্ৰশাসনে। আৰু ৰাজপথত হাতত ব্ৰেথ এনালাইজাৰ লৈ আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছে আৰু সুৰাপান কৰি বাহন চলালেই বাতিল হ'ব লাইচেন্স, আৰু সুৰাপান কৰি বাহন চলালে ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা, আৰু হেলমেট ছিট বেল্ট পৰিধান নকৰিলেও ভৰিব লাগিব জৰিমনা। 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে অভিযান চলাইছে এতিয়া আৰক্ষীয়ে, আৰু দুৰ্ঘটনা ৰোধ কৰিবলৈ এই অভিযান চলাইছে প্ৰশাসনে। মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান চলাইছে, ৰাজপথত হাতত ব্ৰেথ এনালাইজাৰ লৈ সৰব হৈ আছে আৰক্ষীৰ লোক, আৰু বিগত 2-3 দিন ধৰি আৰক্ষীয়ে অভিযান চলাই আহিছে। আৰু এই ধৰণে 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে আৰক্ষীয়ে অভিযান চলাইছে। যিসকলে সুৰাপান কৰি বাহন চলোৱাৰ ফলত সচৰাচৰ দুৰ্ঘটনাত পতিত হয় আৰু কোনো লোক মৃত্যুৰ মুখত পৰে, আৰু সেই দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে এতিয়া অভিযান চলাইছে, প্ৰশাসনে এই পদক্ষেপ হাতত লৈছে। আৰু হেলমেট ছিট বেল্ট যিসকলে পৰিধান নকৰে তেওঁলোকৰ বাবেও সৰব হৈ আছে আৰক্ষীৰ। যিকোনো মুহূৰ্ততে আৰক্ষীৰ প্ৰশাসনৰ লোকে আপোনাক আগভেটিব পাৰে। যদি আপুনি সুৰাপান কৰি বাহন চলায় তেন্তে আপুনি আজিয়েই সেই অভ্যাস পৰিহাৰ কৰক, কিয়নো আপোনাৰ বাবে হাতত ব্ৰেথ এনালাইজাৰ লৈ আৰক্ষীয়ে অভিযান চলাই আছে। ৰাজপথত আৰক্ষী ৰৈ আছে হাতত ব্ৰেথ এনালাইজাৰ লৈ, আৰু 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে এই ধৰণে অভিযান চলাইছে আৰক্ষীয়ে। দুৰ্ঘটনা ৰোধ কৰিবলৈ প্ৰশাসনে এই ধৰণৰ পদক্ষেপ হাতত লৈছে, আৰু সুৰাপানীৰ বিৰুদ্ধে এতিয়া সৰব হৈ উঠিছে, জোৰদাৰ অভিযান চলোৱা হৈছে। বিগত কেইবাটাও বছৰত 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীৰ সময়ত বিশেষকৈ আৰক্ষীয়ে এই ধৰণে সুৰাপানীৰ বিৰুদ্ধে অভিযান চলায়। যিহেতু নৱবৰ্ষৰ প্ৰাক্তনত বহুতো লোক বনভোজস্থলীলৈ যায় আৰু বনভোজস্থলীত সুৰাপান কৰে, আৰু সুৰাপান কৰি যেতিয়া উভতি আহে, যদি চালকজনে সুৰাপান কৰি বাহন চলায় তেন্তে দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা থাকে। আৰু সেই দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে আৰক্ষী প্ৰশাসনে বৃহৎ পদক্ষেপ হাতত লৈছে, এই ধৰণৰ অভিযান চলাইছে। সুৰাপানীৰ লগতে হেলমেট ছিট বেল্ট পৰিধান নকৰা যিসকল চালক আছে তেওঁলোকৰ বিৰুদ্ধে অভিযান চলাইছে, আৰু যদি সুৰাপান কৰি বাহন চলায় তেন্তে আপোনাৰ লাইচেন্স বাতিল কৰা হ'ব। আৰু 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে এই ধৰণে মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে চলাইছে অভিযান। আমি জনাই আছো যে সুৰাপানীসকল এতিয়া সাৱধান হওক, কিয়নো সুৰাপানীৰ বিৰুদ্ধে জোৰদাৰ অভিযান চলাইছে প্ৰশাসনে। আৰু ৰাজপথত হাতত ব্ৰেথ এনালাইজাৰ লৈ আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছে, আৰু সুৰাপান কৰি বাহন চলালেই বাতিল হ'ব লাইচেন্স, আৰু সুৰাপান কৰি বাহন চলালে ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা, আৰু হেলমেট ছিট বেল্ট পৰিধান নকৰিলেও ভৰিব লাগিব জৰিমনা। 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে অভিযান চলাইছে এতিয়া আৰক্ষীয়ে, আৰু দুৰ্ঘটনা ৰোধ কৰিবলৈ এই অভিযান চলাইছে প্ৰশাসনে। মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান চলাইছে, ৰাজপথত হাতত ব্ৰেথ এনালাইজাৰ লৈ সৰব হৈ আছে আৰক্ষীৰ লোক, আৰু বিগত 2-3 দিন ধৰি আৰক্ষীয়ে অভিযান চলাই আহিছে। আৰু এই ধৰণে 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে আৰক্ষীয়ে অভিযান চলাইছে। যিসকলে সুৰাপান কৰি বাহন চলোৱাৰ ফলত সচৰাচৰ দুৰ্ঘটনাত পতিত হয় আৰু কোনো লোক মৃত্যুৰ মুখত পৰে, আৰু সেই দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে এতিয়া অভিযান চলাইছে, প্ৰশাসনে এই পদক্ষেপ হাতত লৈছে। আৰু হেলমেট ছিট বেল্ট যিসকলে পৰিধান নকৰে তেওঁলোকৰ বাবেও
সৰব হৈ আছে আৰক্ষীৰ। যিকোনো মুহূৰ্ততে আৰক্ষীৰ প্ৰশাসনৰ লোকে আপোনাক আগভেটিব পাৰে। যদি আপুনি সুৰাপান কৰি বাহন চলায় তেন্তে আপুনি আজিয়েই সেই অভ্যাস পৰিহাৰ কৰক, কিয়নো আপোনাৰ বাবে হাতত ব্ৰেথ এনালাইজাৰ লৈ আৰক্ষীয়ে অভিযান চলাই আছে। ৰাজপথত আৰক্ষী ৰৈ আছে হাতত ব্ৰেথ এনালাইজাৰ লৈ আৰু 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে এই ধৰণে অভিযান চলাইছে আৰক্ষীয়ে। দুৰ্ঘটনা ৰোধ কৰিবলৈ প্ৰশাসনে এই ধৰণৰ পদক্ষেপ হাতত লৈছে আৰু সুৰাপায়ীৰ বিৰুদ্ধে এতিয়া সৰব হৈ উঠিছে। জোৰদাৰ অভিযান চলোৱা হৈছে। বিগত কেইবাটাও বছৰত 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীৰ সময়ত বিশেষকৈ আৰক্ষীয়ে এই ধৰণে সুৰাপায়ীৰ বিৰুদ্ধে অভিযান চলায়। যিহেতু নৱবৰ্ষৰ প্ৰাকখনত বহুতো লোক বনভোজস্থলীলৈ যায় আৰু বনভোজস্থলীত সুৰাপান কৰে আৰু সুৰাপান কৰি যেতিয়া উভতি আহে, যদি চালকজনে সুৰাপান কৰি বাহন চলায় তেন্তে দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা থাকে আৰু সেই দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে আৰক্ষী প্ৰশাসনে বৃহৎ পদক্ষেপ হাতত লৈছে। এই ধৰণৰ অভিযান চলাইছে সুৰাপায়ীৰ লগতে হেলমেট ছিটবেল্ট পৰিধান নকৰা যিসকল চালক আছে তেওঁলোকৰ বিৰুদ্ধে অভিযান চলাইছে। আৰু যদি সুৰাপান কৰি বাহন চলায় তেন্তে আপোনাৰ লাইচেন্স বাতিল কৰা হ'ব আৰু 31 ডিচেম্বৰ আৰু নৱবৰ্ষৰ বাবে এই ধৰণে মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে চলাইছে অভিযান।